গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো। সদায় লৈ অহাৰ দৰে আজি নৱেম্বৰ মাহৰ 15 তাৰিখ শুক্ৰবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1426 ভাস্কৰাধ্য আৰু 1941 শতাব্দৰ নৱেম্বৰ মাহৰ 15 তাৰিখ শুক্ৰবাৰ। বাণীকান্ত কাকতিৰ স্মৃতি দিৱস হয় আজি আৰু লগে লগে বাণীকান্ত কাকতিৰ আজিৰ জন্মদিন। দুইজন মানুহ বেলেগ বেলেগ হয়, আপোনালোকে নেটত চাৰ্চ কৰি চালে সুন্দৰভাৱে চাব পাৰিব। তিথি কৃষ্ণা, তৃতীয়া তিথি, নক্ষত্ৰ মৃগশিৰা নক্ষত্ৰ, জন্মৰাশি বিষ ৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 5:42 আৰু সূৰ্য অস্ত যাব 4:35। তেতিয়াহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আমি আহিছোঁ মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ব্যৱসায়িক বাণিজ্যৰ ইমান ভাল দেখিবলৈ পোৱা নাযায়। আৰ্থিক ক্ষেত্ৰত উন্নতিৰ যুগ দেখিবলৈ পোৱা যায় যদিও অবান্তিক খৰচৰ পৰিমাণ বাঢ়িব। সম্পত্তি কিনাৰ যুগ আজি আপোনালোকৰ দেখিবলৈ পোৱা যায় আৰু চাকৰিয়ালসকলৰ আজিৰ তৰ্ক বিতৰ্কত লিপ্ত হ'বলগীয়া হ'ব পাৰে। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত ভালদৰে মন দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগ দেখিবলৈ পোৱা যায়। লগে লগে আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱাব। তাৰ লগে লগে ঠিকা কৰা লোকসকলে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ভ্ৰমণ কৰোঁতে সাৱধানতা অৱলম্বন কৰক। ইয়াৰ পিছতে মনটো সামান্য আজি আপোনালোকৰ আশাবাদী দেখিবলৈ পোৱা যাব। বন্ধুবৰ্গৰ লগত থাকোঁতে দুই এটা মত বিৰোধ হ'ব পাৰে। পঢ়া শুনাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ মনোযোগ দিয়াটো দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ গতানুগতিক দেখিবলৈ পোৱা যায়। সন্তানক লৈ আজি আপোনালোকৰ চিন্তা বৃদ্ধি হ'ব আৰু সন্তানৰ উচ্চ শিক্ষাৰ কাৰণে আজি খৰচো বৃদ্ধি হ'ব পাৰে। ঘৰত কাৰোবাৰ বিবাহৰ কথা আজি আপোনালোকে আলোচনা কৰি চাব পাৰে, শুভ হ'ব। ইয়াৰ পিছত আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি শৰীৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। বিবাহৰ আয়োজন ভাল হ'ব। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত প্ৰচুৰভাৱে উন্নতি দেখিবলৈ পোৱা যায় আৰু চাকৰিয়ালসকলৰ আজিৰ ব্যস্ততা বৃদ্ধি হ'ব। লগে লগে সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব। পঢ়া শুনাৰ ক্ষেত্ৰত মন দিয়া দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু প্ৰেমত আজি আপোনালোকৰ চঞ্চল ভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ সামাজিক ক্ষেত্ৰত আজি সন্মান লাভৰ যুগ আৰু কৰ্মক্ষেত্ৰত খ্যাতি বৃদ্ধি। আৰ্থিক দিশতো আজিৰ উন্নতি হ'ব। সন্তানক লৈ আজি আপোনালোকে আনন্দিত অনুভৱ কৰিব। যিকোনো কৰ্মক্ষেত্ৰত আজি আপোনালোকে হাত দিলে সুফল পাব। পুৰণি বন্ধুবৰ্গক আজি আপোনালোকে লগ পাব পাৰে। শত্ৰুৰ পৰাক্ৰম আজি বৃদ্ধি হ'ব পাৰে। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনাৰ ক্ষেত্ৰত আজি মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি শৰীৰ ইমান ভালে নাযাব পাৰে। মানসিকভাৱে আজি সক্ষম দেখিবলৈ আপোনালোকক পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। ঘৰুৱা সমস্যাই আজি আপোনাক আমনি কৰিব পাৰে। শৰীৰ আগতকৈ উন্নতি হ'ব যদিও পিতৃ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰিব। পঢ়া শুনাৰ ক্ষেত্ৰত ভালদৰে মন দিয়া দৰকাৰ। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ নিষ্ঠা বৃদ্ধি হ'ব আৰু ওচৰ চুবুৰীয়াৰ লগতো দিনটো সুন্দৰভাৱে অতিবাহিত হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি আপোনালোকৰ আৰ্থিক ক্ষেত্ৰত বহুত উন্নতি দেখিবলৈ পোৱা যায়। শিল্পী সাহিত্যিকসকলৰ কাৰণে দিনটোৰ আজি সফলভাৱে পাৰ হ'ব আৰু সুনাম বৃদ্ধি হ'ব। ভ্ৰমণ কৰিব ইচ্ছা কৰিলে ভ্ৰমণ কৰিব পাৰে, কিন্তু সাৱধানতা অৱলম্বন কৰক। ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰতো আজি উন্নতিৰ যুগ দেখিবলৈ পোৱা যায়। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ আজিৰ সফলতা আহিব।
নতুনকৈ ব্যৱসায়িক বাণিজ্য আৰম্ভ কৰিব বিচাৰিছে যদি আজি বন্ধুসকল আপোনালোকে সাৱধানতা অৱলম্বন কৰক বা দুই এজনৰ পৰামৰ্শ লওক। পঢ়া শুনাৰ ক্ষেত্ৰত আজি ইমান ভাল দেখিবলৈ পোৱা নাযায়, প্ৰেমত আজি আপোনালোকৰ শুভ দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হ'ব, ঘৰুৱা পৰিৱেশতো পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ইয়াৰ পিছত আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ ভ্ৰমণ ৰদ হ'ব পাৰে, নতুনকৈ ব্যৱসায়িক বাণিজ্যত বিনিয়োগ কৰিলে অলপ সংযত হ'ব, আৰ্থিক ক্ষেত্ৰত উন্নতিৰ যুগ আছে যদিও খৰচৰ পৰিমাণ বৃদ্ধি হ'ব। প্ৰেমত সামান্য চিন্তা হ'ব পাৰে, সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ মন বেয়া হৈ থাকিব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি খুব সুন্দৰভাৱে দিনটো অতিবাহিত কৰা দেখিবলৈ পোৱা যাব। পঢ়া শুনাৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব, শিক্ষাগুৰুসকলৰ ভবামতে আজি সিদ্ধি হোৱা দেখিবলৈ পোৱা যাব। তাৰপিছতেই বন্ধুসকল কম, নিবনুৱা সমস্যাৰ কিছু পৰিমাণে অন্ত হ'ব, বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগো দেখিবলৈ আজি আপোনালোকৰ পোৱা যাব। লগে লগে ৰাজনৈতিক ক্ষেত্ৰত আজি আপোনালোকৰ সুনাম বৃদ্ধি হ'ব। তাৰপিছত আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ মনটো আজি সামান্য আশাবাদী দেখিবলৈ পোৱা যায়, চাকৰিয়ালসকলৰ আজিৰ ব্যস্ততা বৃদ্ধি হ'ব। ৰাজনৈতিক ক্ষেত্ৰতো আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব, কৰ্মস্থানত আজি আপোনালোকে খুব সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পাৰিব, শৰীৰ আগতকৈ উন্নতি হ'ব। তাৰপিছতেই বিদেশ ভ্ৰমণৰ আজি আপোনালোকৰ যোগ দেখিবলৈ পোৱা যায়, প্ৰেমত মধ্যম হিচাপে পাৰ হ'ব, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব, বিদ্যাৰ্থীসকলৈ আজি সামান্য চিন্তা হ'ব পাৰে, নতুনকৈ কাম বিচাৰি থকা লোকসকলে আজি সাৱধানতা অৱলম্বন কৰিব। ইয়াৰ পিছত আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মন দিয়া দৰকাৰ, শৰীৰ ইমান ভালে নাযাব পাৰে, লগতে পিতৃ মাতৃৰ স্বাস্থ্যৰো সামান্য দুৰ্বল হ'ব পাৰে, পৰিয়ালৰ লগত আজি আপোনালোকৰ আনন্দময়ভাৱে থকা দেখিবলৈ পোৱা যাব। প্ৰেমত আজি আপোনালোকৰ জটিলতাই বিৰাজ কৰিব আৰু পঢ়া শুনাৰ ক্ষেত্ৰত মধ্যম হিচাপে পাৰ হ'ব, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব, লগে লগে ওচৰ চুবুৰীয়াৰ লগতো দিনটো মধ্যমভাৱে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনাৰ সিদ্ধি হোৱা দেখিবলৈ পোৱা যায়, দৈনন্দিন কাম কাজৰ প্ৰতি আজি আপোনালোকৰ এলাহ ভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব, আগৰ ৰৈ থকা কিবা কাম আজি আপোনালোকৰ সম্পূৰ্ণ হৈ যাব পাৰে, নতুনকৈ যান বাহন ক্ৰয় কৰাৰ যোগো আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি ঘৰত আলহীৰ আগমন দেখিবলৈ পোৱা যায়, সেই আলহীৰ আগমনৰ পৰা আপোনালোকৰ যথেষ্ট খৰচ বৃদ্ধি হ'ব পাৰে, মনটো সামান্য আজি আপোনালোকৰ খেলিমেলি হৈ থাকিব পাৰে, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত শুভ দেখিবলৈ পোৱা যায়, লগে লগে আজি আপোনালোকৰ ব্যৱসায়িক বাণিজ্যত উন্নতি বাঢ়িব, দিনটো কিছু গুৰুত্বপূৰ্ণ কামত আজি আপোনালোকে সফলতা পাব, প্ৰেমত আশাবাদী দেখিবলৈ পোৱা যায়, পঢ়া শুনাৰ ক্ষেত্ৰত আজি ভালদৰে মন দিয়ক, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব, কোনোবাই আজি আপোনালোকক দেখি পচন্দ কৰিব পাৰে আৰু সেই পচন্দই বিবাহৰ ৰূপ ল'ব পাৰে, ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু নাটকৰ লগত জড়িত লোকসকলৰ আজি ধাউতি বাঢ়িব। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মত খ্যাতি বৃদ্ধি, লগে লগে শৰীৰ আগতকৈ উন্নতি হ'ব, প্ৰেমত ইমান ভাল দেখিবলৈ পোৱা নাযায়, পিতৃ মাতৃৰ স্বাস্থ্যৰ আগতকৈ উন্নতি দেখিবলৈ পোৱা যায়, পঢ়া শুনাৰ ক্ষেত্ৰত আজি শুভ দেখিবলৈ পোৱা যায়, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব, চাকৰিয়ালসকলৰ ব্যস্ততা বাঢ়িব আজি আৰু লগে লগে নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ ক্ষেত্ৰত শুভ দেখিবলৈ পোৱা যায় আৰু লগে লগে মাটি বাৰী ক্ৰয় কৰাৰ যোগ দেখিবলৈ আজি আপোনালোকক পোৱা যায়, বন্ধুবৰ্গৰ লগত থাকোঁতে আজি সুন্দৰভাৱে দিনটো অতিবাহিত কৰা আপোনালোকক দেখিবলৈ পোৱা যায়, ভ্ৰমণ কৰোঁতে আজি অলপ সাৱধানতা অৱলম্বন কৰক। ইয়াৰ পিছতে আহিছোঁ মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি মধ্যম হিচাপে পাৰ হ'ব, শৰীৰ বহুত ভাল দেখিবলৈ পোৱা যায়, কিন্তু পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান নজৰ ৰাখিবলৈ চেষ্টা কৰিব, ভ্ৰমণ ৰদ হ'ব পাৰে, প্ৰেমত আজি আপোনালোকৰ গতানুগতিক দেখিবলৈ পোৱা যায়, শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব, বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মনোযোগ দিয়াটো দৰকাৰ, কৰ্মক্ষেত্ৰত নতুন নতুন সমস্যাই দেখা দিব পাৰে আৰু আজি আপোনালোকৰ দৈনন্দিন কাম কাজৰ প্ৰতি আগ্ৰহ বেছিকৈ বঢ়া দেখিবলৈ পোৱা যায়, বিবাহ প্ৰাৰ্থীৰ বিবাহৰ যুগো নামি অহা দেখিবলৈ পোৱা যাব।
হয় বন্ধু বান্ধৱীসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ ৰাতিপুৱা 3 বজাত আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ বন্ধু বান্ধৱীসকল।